নমস্কার সকলকে স্বাগতম জানাইছো টেকনিক্যাল নিউট্রিশনৰ মাজলৈ মই প্ৰশান্ত বৰাই ভিডিওটো আজি একেবাৰে সিম্পল এটা ভিডিও বনাব বিচাৰিছো আপোনালোকৰ মাজত ভিডিওটো অনুগ্ৰহ কৰি সকলোৱে চাব আৰু আপোনালোকে এটা যদি ভাল পায় লাইক কৰি দিব ভিডিওটো আপোনালোকৰ বাবে ভিডিওটো বনাইছো মোৰ বাবে নহয় দেউতাই কৈছিলে এষাৰ কথা নাও উঠোঁতেও ঘূৰে নামতেও বুড়ে কথাষাৰ কিয় কৈছো নিশ্চয় গম পাইছে মই যদিও অসমীয়াৰ ষ্টুডেণ্ট নহয় তথাপিতো আপোনালোকৰ মাজত এই বাক্যশাৰী এজন অসমীয়া হিচাপে অসমীয়া যুৱক হিচাপে আপোনালোকৰ মাজত দাঙি ধৰিছোঁ কথাটো হ'ল বহু বছৰ ধৰি ভেঞ্চাৰ শিক্ষানুষ্ঠান কৰ্মৰত হৈ আছে আপোনালোক সেইটো নিশ্চয় আপোনালোকে বুজি পায় দুখ বেদনা বহু অতিক্ৰম কৰিছে তাৰ লগতে পিতৃ মাতৃ পৰিয়াল পত্নী সন্তান সতি সন্ততি সকলোকে চোৱা চিতা লগতে ককাই ভাই সকলোকে চোৱা চিতা কৰিবলগীয়া হৈছে সেইটো নিশ্চয় আপোনালোকৰ দুখসমূহ আপোনালোকে বুজি পাব হয়তো সেই দুখসমূহ ময়ো বুজি নাপাওঁ আপোনালোকৰ ব্যক্তিগত দুখ তাৰোপৰি বেমাৰ আজাৰৰ কথাটো নকওঁ তাৰ মাজতে আহি যায় হঠাৎ কিন্তু অত বছৰে যি শিক্ষকতা কৰিছে সেই শিক্ষকতা কৰি আজিৰ দিনটোত আপোনালোকে উপস্থিত হৈছে বহুতো শিক্ষকে এই ভেঞ্চাৰ শিক্ষানুষ্ঠানত কৰ্মৰত হৈ ৰিটায়াৰমেণ্ট হৈ গ'ল তেওঁলোকৰ কথা এবাৰ ভাবি চাওক যিসকলে অকাল মৃত্যুক সাৱটি ল'লে তেওঁলোকৰ কথা এবাৰ ভাবি চাওক যিসকলে ভেঞ্চাৰ শিক্ষানুষ্ঠানত খাটি খাটি অৱশেষত তাৰ পৰা স্বইচ্ছাই ওলাই গুচি গ'ল ব্যৱসায় কৰিলে পৰিয়ালৰ তাৰণাত পেটৰ তাৰণাত তেওঁলোকৰ কথা এবাৰ ভাবক যিসকল আজিও কৰ্মৰত তথাপিও তেওঁলোকে কিন্তু আজিও সেই যোগ্যতা অৰ্জন কৰিব নোৱাৰিলে তেওঁলোকৰ কথা এবাৰ ভাবক সকলোৰে কথা ভাবক জীৱনটো দুদিনীয়া কাৰো কাৰণে চিৰদিনীয়া নহয় আপোনালোকৰ কাৰণেও চিৰদিনীয়া নহয় মোৰ কাৰণেও চিৰদিনীয়া নহয় কোনো এজন ব্যক্তিৰ কাৰণেই জীৱনটো চিৰদিনীয়া হ'ব নোৱাৰে ইমান বছৰ যে ভেঞ্চাৰ শিক্ষানুষ্ঠানত কৰ্মৰত হ'ল আপোনালোক মানুহে যেতিয়া কৰ্ম কৰে তাৰ বিনিময় থাকে কিন্তু ভেঞ্চাৰ শিক্ষানুষ্ঠানত কৰ্মৰত শিক্ষকৰ কোনো ধৰণৰ বিনিময় হয়তো আপোনাৰ নাই বুজি পাওঁ নক'লেও বুজি পাওঁ আপোনালোকৰ সেই দুখ বেদনাসমূহ কিন্তু দেউতাই যি ইষাৰ কথা কৈছিল মই প্ৰথম বাক্যশাৰীয়ে কৈছোঁ নাও উঠোঁতেও ঘূৰে নামোতেও ঘূৰে প্ৰথম দিনা আপুনি ভেঞ্চাৰ শিক্ষানুষ্ঠান যিখন শিক্ষানুষ্ঠানতে হওক সেই শিক্ষানুষ্ঠানত যেতিয়া আপুনি এপইণ্টমেণ্ট ল'বলৈ আহিছিল সেই দিনটোৰ কথা ভাবক আপুনি সেই দিনটো কি সংগ্ৰাম কৰি আহিবলগীয়া হৈছিল সেই দিনটো কেনেধৰণে সংগ্ৰাম কৰি আপুনি পোষ্টটোৰ কাৰণে যোগ্যতা অৰ্জন কৰিছিল কি কৰিব লগা হৈছিল ভেঞ্চাৰ শিক্ষানুষ্ঠানটোৰ কাৰণে আপোনাৰ পোষ্টটো ৰাখিবৰ কাৰণে সেয়া অতিক্ৰম কৰিলে এখন নদীত আপোনালোক গৈ গৈ এতিয়া সেই নদীখনৰ পাৰ পাবলৈ হৈছে বেছি ঘণ্টা সময় নাই সেই বেছি ঘণ্টা নথকাৰ সময়ত কিন্তু সোঁতৰ প্ৰৱণতা হয়তো বৃদ্ধিও পাব পাৰে কাৰণ উঠোঁতে নাওখনত যিমান লৰালৰিকৈ উঠে যাবলৈ নাপাম বুলি তেতিয়াই নাওখন ডুবাৰ চান্স থাকে হুৰমূৰত আৰু নামোতেও নাৱৰ পৰা নামোতেও নিউটনৰ তৃতীয় গতি সূত্ৰ অনুসৰি প্ৰত্যেক ক্ৰিয়াৰে সমান আৰু বিপৰীত প্ৰতিক্ৰিয়া থাকে আপুনি যেতিয়া নাৱৰ পৰা পাৰলৈ জঁপিয়াই দিয়ে হুৰমূৰ কৰি তেতিয়া নাওখন প্ৰতিক্ৰিয়া হিচাপে পানীৰ মাজলৈ গুচি যাব পাৰে বা বুৰি যাব পাৰে এইটো হ'ল বিজ্ঞানৰ ভাষাৰে কৈছে এতিয়া লিষ্ট ওলাব লাহে লাহে এই লিষ্টৰ পাছত আপোনালোকৰ এপইণ্টমেণ্ট হ'ব
সকলোৱে এপইণ্টমেণ্টৰ কাৰণে মই কৰজোৰে প্ৰাৰ্থনা জনাইছোঁ। টেকনিকেল ইউটিউব চেনেলৰ মাজৰ মজিয়াৰ পৰা মই প্ৰশান্ত বৰাই সকলোৱে এপইণ্টমেণ্ট লাভ কৰক। আৰু ক'ব বিচাৰিছোঁ, মই আজিৰ যিটো ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'ত যথেষ্ট সংখ্যক ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ পদ বাধিকীকৰণৰ দিশত গৈছে। উচ্চ শিক্ষা ডিপাৰ্টমেণ্টেই হওক, ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টেই হওক, এলিমেণ্টেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টেই হওক, তিনিওটা ডিপাৰ্টমেণ্টৰে যথেষ্ট সংখ্যক পোষ্ট প্ৰভিঞ্চিয়েলাইজেশ্যন প্ৰক্ৰিয়াটোৰ মাজলৈ সোমাই গৈছে। এতিয়া কওঁ আপোনালোকক, আপুনি যেতিয়া এটা ৰাস্তাইদি এখন চাইকেল লৈ গুচি যায়, তেতিয়া আপোনাৰ পাছৰজনে হয়তো খোজকাঢ়িও যাব পাৰে, চাইকেলখনো নাথাকিব পাৰে। গতিকে এটা কথা কওঁ যে যিসকলে এপইণ্টমেণ্ট পাব তাৰ ভিতৰত কোনো কোনোৱে আপোনাৰ বিদ্যালয়ে হওক, ইনষ্টিটিউটেই হওক, কলেজেই হওক, কোনো কোনোৱে হয়তো এপইণ্টমেণ্ট নাপাবও পাৰে। কাৰণ অভাৰ পোষ্টৰ ক্ষেত্ৰত পূৰ্ৱৱৰ্তী সময়ত যি অভাৰ পোষ্ট আছিলে বা এলিমেণ্টাৰী ডিপাৰ্টমেণ্টৰ যি বিসংগতি কথা আছিলে, বিশেষকৈ এম ই বিদ্যালয়সমূহৰ হাইস্কুলৰ যি কিছুমান তেনেকুৱা পোষ্টৰ ক্ষেত্ৰত বা হায়াৰ এডুকেশ্যনৰ জুনিয়ৰ কলেজৰ হায়াৰ ছেকেণ্ডেৰী, সেই সহপাঠীজনক আপোনাৰ বন্ধু বান্ধৱজনক এষাৰ সুমধুৰ মাত দিবলৈ নাপাহৰিব। এইটো মই আপোনালোকক বিনম্ৰ অনুৰোধ জনাইছোঁ যে তেখেতকো এষাৰ সুন্দৰকৈ এষাৰ মাত দিয়াটো উচিত হ'ব। এপইণ্টমেণ্ট ল'বলৈ যোৱাৰ আগতেই, কাৰণ কাৰোবাৰ হয়তো নাম নাহিবও পাৰে, মই কৈছোঁৱেই কাৰোবাৰ নাম নাহিবও পাৰে, নহাজনক এষাৰ সুমধুৰ মাত এষাৰ দিয়াটো উচিত। আৰু যিবিলাক বিদ্যালয় এতিয়া এই 17 আৰু 18 এক্টৰ ভিতৰত নপৰিল, সেইবিলাক বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীসকলে কোনো ধৰণৰ টেনচন ল'ব নালাগে। বি টি আৰত যেনেকৈ নীট বেচিছত অৰ্ডাৰ দিয়া হৈছে, ঠিক তেনেদৰে বি টি আৰৰ বাহিৰতো সেই নীট বেচিছৰ অৰ্ডাৰ আহিব, নীট বেচিছতো সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ হ'ব। কেৱল মনত ৰাখিব আপোনালোকৰ এনৰলমেণ্টটো ক্লিয়াৰ কৰিব আৰু ৰিজাল্টটো ক্লিয়াৰ কৰিব। আৰু আজি শিক্ষামন্ত্ৰী, হয়তো আমি প্ৰাপ্ত খবৰ অনুসৰি পাইছোঁ, বহুতো শিক্ষকে তেখেতৰ গাড়ী আগুচি ধৰিছে বুলি আমি পাইছোঁ। এইটো যথেষ্ট দুৰ্ভাগ্যজনক খবৰ, আমি কিন্তু সেইটোত যথেষ্ট শোকস্তব্ধ। কাৰণ শিক্ষামন্ত্ৰী মহোদয়ে বিগত 2013 বৰ্ষত 25,000 শিক্ষকক একেলগে নিযুক্তি দিছিলে টেটৰ 2013 বৰ্ষত, আৰু এইবাৰ সেই ৰেকৰ্ড ভংগ কৰিব শিক্ষামন্ত্ৰীয়ে 30,000 বুলি যিটো কথা ক'লে। এতিয়া ইয়াৰ মাজত ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰীৰ মাজত হয়তো শংকা হ'ব পাৰে যে এবাৰকৈয়ে 35 এবাৰকৈ 30, তেনেহ'লে ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰী কমিব নেকি? নকমে, তাৰ কাৰণে টেনচন ল'ব নালাগে। ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰী নকমে, ইয়াত কেৱল যি 30,000 কথা কৈছে, 35,000 পৰা 30,000, অৰ্থাৎ 5,000 যি কমি আহিছে, এই 5,000 কমাটো টেটৰ শিক্ষক শিক্ষয়িত্ৰী কমিব। কেনেকৈ কমিব? তিনিটা বিভাগত, তিনিটা কেটেগৰীত এপইণ্টমেণ্ট দিব, হাইস্কুলৰ, তাৰপাছত এলিমেণ্টেৰী ৰেগুলাৰ পোষ্ট আৰু এছ এছ এ পোষ্ট। কিছুমান কেণ্ডিডেট তিনিওটাতে ছিলেক্ট হৈ আছে, গতিকে তেওঁতো ডেফিনেটলি এটা পোষ্টতে এপইণ্টমেণ্ট হ'ব, সেইকাৰণে ই পোষ্টসমূহ কমি যাব টেটৰ, সেই ক্ষেত্ৰতহে 5,000 কমিব আৰু ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ পোষ্ট নকমে। ইয়াকে কৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ।